তোমাকে বলি ধুমিয়া চাইতে মহে পটাইছে ছোৱালী পাগল তপা এ কিবা হোন তলে গরম পানী গা ঢালি দিম অ মেখলা খোল মেখলা খোল মেখলা মেখলা খোল ও মামু শেষ কই পেলা বলি বেহারবাড়ি আউটপোস্ট চিন্তা অবসাদ আদি দূৰ কৰি সমাজলৈ এক নতুন বাৰ্তা প্ৰেৰণ কৰি মানুহৰ মনত মনোৰঞ্জনৰ খোৰাক তোলাৰ প্ৰচেষ্টাই হ'ল একো একোখন ধাৰাবাহিকৰ মূল উদ্দেশ্য। কিন্তু এই উদ্দেশ্য সকলো ধাৰাবাহিকৰ ক্ষেত্ৰতেই ফলপ্ৰসূ হয়নে? আজি আমি এনে এখন ধাৰাবাহিকৰ বিষয়ে জনাবলৈ লৈছোঁ যিখন ধাৰাবাহিকে দৰ্শকৰ মানসপটত এখন বিশেষ স্থান দখল কৰিবলৈ সক্ষম হৈছে। হয়, সেইখন আপোনালোক সকলোৰে পৰিচিত ৰেঙনি চেনেল যোগে সম্প্ৰচাৰিত এখন অসমীয়া ভাষাৰ ধাৰাবাহিক যাৰ নাম হৈছে বেহাৰবাৰী আউটপোষ্ট। এক কথাত ক'বলৈ গ'লে বেহাৰবাৰী আউটপোষ্ট এখন হাস্য ব্যংগধৰ্মী ধাৰাবাহিক য'ত সমাৱেশ ঘটিছে নবীন প্ৰবীণ বহুকেইগৰাকী জনপ্ৰিয় শিল্পীৰ। বেহাৰবাৰী আউটপোষ্ট 2013 চনৰ 7 অক্টোবৰ তাৰিখে সম্প্ৰচাৰিত কৰা হৈছিল। ধাৰাবাহিকখনৰ পৰিচালক মনোজ শইকীয়া। এইখনৰ শীৰ্ষ আৰু সমাপ্তি সংগীত দুয়োটাই হ'ল বেহাৰবাৰী আউটপোষ্ট। ধাৰাবাহিকখনত অভিনয় কৰা চৰিত্ৰসমূহ ক্ৰমে কৃষ্ণকমল খাটনিয়াৰ, এজন আৰক্ষী বিষয়া চি আই ডি মোহন দীপজ্যোতি কেওঁত, এছ আই প্ৰীতম খাৰঘৰীয়া আৰক্ষী চকীৰ মুৰব্বী প্ৰীতম বৰুৱা, মণি কে কেৰ খাটনিয়াৰ পত্নী অৰ্থাৎ পাপৰী বৰুৱা, বিউটি বাইলুং চুমকি কছাৰী, সুস্মিতা সেন তেওঁৰ নাম পাৰ্বিন চুলতানা, ৰাকেশ ৰিণ্টু বৰা, বসুমতাৰী দা এজন আৰক্ষী মুকুতা আৰু এনে বহুতো। ইয়াৰ ভিতৰত কৃষ্ণকমল খাটনিয়াৰ আৰু চি আই ডি মোহন এই দুটা চৰিত্ৰই দৰ্শকক ধাৰাবাহিকখনৰ প্ৰতি অতি আকৰ্ষিত কৰি তুলিছে। হিংসা সন্ত্ৰাস আৰু কৰোণা আদি মহামাৰীয়ে ভৰা এই সময়ত আমাৰ মুখত হাঁহি বিৰিঙাবলৈ অফুৰন্ত প্ৰয়াস কৰে এই ধাৰাবাহিকখনে। তাৰোপৰি বাস্তৱ জীৱনত ঘটা ডাঙৰ সৰু প্ৰতিটো ঘটনাই কাহিনীৰ ৰূপ দি আমাৰ দৰ্শকবৃন্দলৈ এক সুন্দৰ বাৰ্তা প্ৰেৰণ কৰে। 20 মিনিটৰ বাবে সম্প্ৰচাৰিত এই ধাৰাবাহিকখনে দিনটোৰ কৰ্মব্যস্ততাৰ ভাগৰ দেহৰ অৱসাদ দূৰ কৰি দৰ্শকক তেজোদ্দীপ্ত ৰূপত সজীৱ কৰি তুলিবলৈ চেষ্টা কৰে। সেয়েহে হয়তো ধাৰাবাহিকখনে অতি কম সময়ৰ ভিতৰতেই দৰ্শকৰ মৰম আৰু বিপুল সঁহাৰি লাভ কৰি 2000ৰো অধিক খণ্ড অতিক্ৰম কৰিবলৈ সক্ষম হৈছে। বেহাৰবাৰী আউটপোষ্ট ৰেঙনি চেনেলত সম্প্ৰচাৰিত সমূহ ধাৰাবাহিকৰ ভিতৰত অতিকৈ দীৰ্ঘতম ধাৰাবাহিক যি বৰ্তমানলৈ চলি আছে আৰু আশা ৰাখিছোঁ এনেকৈ ধাৰাবাহিকখনে কাহিনীৰ জৰিয়তে আমাৰ তৰুণ প্ৰজন্মক উৎসাহ উদ্দীপনা যোগাই প্ৰেৰণাৰ উৎস হৈ পৰিব। কোৱা হয় যে হাঁহিয়ে আয়ুস বৃদ্ধি কৰে, গতিকে ডেকা বুঢ়া সকলোকে হঁহুৱাই ধাৰাবাহিকখন উন্নতিৰ জখলাৰে আগুৱাই যোৱাৰ লগতে ধাৰাবাহিকখনৰ পৰিচালক মনোজ শইকীয়া তথা সমূহ অভিনেতা অভিনেত্ৰীৰ পৰৱৰ্তী জীৱনলৈ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। নিউজ টেক্স টাইমছ গুৱাহাটী। মেখলা খোল মেখলা খোল মেখলা মেখলা খোল ও মামু শেষ কৰি পেলাবলৈ ওলাইছে।